গ্ৰাফিক্সৰ আকাৰত দেখুৱাম কোন কোট লিড লৈ আছে। এয়া হৈছে অটোনমাস ডিষ্ট্ৰিক্ট স্বায়ত্তশাসিত পৰিষদৰ হৰেণ সিং বে বিজেপিৰ বৰ্তমান আগবাঢ়ি আছে হৰেণ সিং বে। পূৰ্বতে অনুমান কৰা হৈছিল এবাৰ হয়তো হৰেণ সিং বে সেই হাঁহি মাৰিবলৈ সক্ষম হ'ব, কাৰণ পূৰ্বৰ পৰা তেওঁ যথেষ্ট পৰিকল্পনাৰে আগবাঢ়িছিল আৰু এইবাৰ তেওঁ যেন বিজয় এক প্ৰকাৰ আমি দেখিবলৈ পাইছোঁ সেই সম্ভাৱনাটো ব্যক্ত কৰা হৈছে। লিড লৈ আছে স্বায়ত্তশাসিত পৰিষদত হৰেণ সিং বে। বৰপেটাৰ খবৰ আমি ধাৰাবাহিকভাৱে চলাই আছোঁ। কুমাৰ দীপক দাস অসম গণ পৰিষদৰ প্ৰাৰ্থী, অসম গণ পৰিষদৰ নেতাসকলৰ মুখত হয়তো এতিয়া হাঁহি বিৰিঙিছে, কাৰণ তেওঁলোক যথেষ্ট আশংকাগ্ৰস্ত হৈ আছিল। তেওঁলোকে কৈছিল যে এক প্ৰকাৰ বি কেটেগৰীৰ আসনসমূহ তেওঁলোকক দিয়া হৈছে, কিন্তু এতিয়া যেন তেওঁলোকৰ বাবে এয়া এ কেটেগৰীৰ আসন। লিডত আছে AIUDFৰ বদৰুদ্দিন আজমল, AIUDF অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্টৰ বদৰুদ্দিন আজমলে ধুবুৰীত। নিশ্চিতভাৱে এইটো স্বাভাৱিক এক প্ৰক্ৰিয়া বুলি আমি ক'ব পাৰোঁ। এয়া আছিল এক প্ৰকাৰ সম্ভাৱনাপূৰ্ণ বদৰুদ্দিন আজমলৰ বাবে, যিহেতু পূৰ্বৰে পৰা তেওঁ প্ৰতিনিধিত্ব কৰি আহিছে। ডিব্ৰুগড়ত ৰামেশ্বৰ তেলী এক প্ৰকাৰ জয় নিশ্চিত হৈ আছিল আৰু তেওঁ বৰ্তমান আগবাঢ়ি আছে। ৰামেশ্বৰ তেলীৰ সমৰ্থকসকলৰ মাজত সাংঘাতিক উৎসাহপূৰ্ণ পৰিৱেশ, 1,36,000টা ভোটত ৰামেশ্বৰ তেলী আগবাঢ়ি আছে, সমান্তৰালভাৱে ববিতা শৰ্মা। অৱশ্যে এইখিনি ক্ষেত্ৰত কিছু দুদুল্যমানতা আছিল গুৱাহাটী লোকসভা সমষ্টিটোক লৈ, কিন্তু সেই দুদুল্যমানতা যেন ববিতা শৰ্মাই এক প্ৰকাৰ আঁতৰাবলৈ এই মুহূৰ্তলৈকে সক্ষম হৈছে। ববিতা শৰ্মাই কংগ্ৰেছ শিবিৰলৈ ভাল খবৰ আনিছে। যোৰহাটত তপন কুমাৰ গগৈ ভাৰতীয় জনতা পাৰ্টীৰ, পুৱা প্ৰায় 10 বজালৈকে সুশান্ত বৰগোহাঁয়ে পূৰ্ণ প্ৰতিদ্বন্দ্বিতা আগবঢ়াই আছে, কিন্তু এতিয়া তপন কুমাৰ গগৈ শেহতীয়াভাৱে আগবাঢ়ি থকা পৰিলক্ষিত হৈছে। লগতে কলিয়াবৰত গৌৰৱ গগৈ, এবাৰ মণিমাধৱ মহন্ত, এবাৰ গৌৰৱ গগৈ, তল ওপৰ হৈ আছে মণিমাধৱ আৰু গৌৰৱ গগৈৰ মাজত। ভালদৰে কণ্টেষ্ট হৈছে তেওঁলোকৰ মাজত আৰু গৌৰৱ গগৈ শেহতীয়াকৈ পুনৰ আগবঢ়া আমি দেখিবলৈ পাইছোঁ। লিড লৈ আছে কলিয়াবৰত গৌৰৱ গগৈ। সমান্তৰালভাৱে কৰিমগঞ্জত ৰাধেশ্যাম বিশ্বাস AIUDFৰ, আৰু এক প্ৰকাৰ AIUDFৰ দুৰ্গ বুলি কোৱা হয় কৰিমগঞ্জ সমষ্টিটোৰ ৰাধেশ্যাম বিশ্বাস। পূৰ্বৰে পৰা তেওঁ সাংসদৰ দায়িত্ব পালন কৰি আছে এই সমষ্টিটোত আৰু তেওঁৱে হয়তো সেই হাঁহি মাৰিব বুলি সম্ভাৱনা ব্যক্ত কৰা হৈছিল আৰু সেয়াই যেন হ'বলৈ গৈ আছে। কোকৰাঝাৰতো UPPLৰ উৎসাহ গৌৰৱ ব্ৰহ্ম, নৱশৰণীয়াৰ বাবে এইবাৰ বেয়া দিন আহিব নেকি, নৱশৰণীয়াই সেই হাঁহি মাৰিবলৈ সক্ষম নহ'ব নেকি? উৎসাহ গৌৰৱ ব্ৰহ্ম এই মুহূৰ্তলৈকে আগবাঢ়ি আছে সবাতকৈ গুৰুত্বপূৰ্ণ খবৰ। প্ৰমীলা ৰাণী ব্ৰহ্ম দ্বিতীয় স্থানত আছে, নৱশৰণীয়া এতিয়ালৈকে তৃতীয় স্থানত আছে। হয়তো কিছু সময়ৰ পাছত কিছু পৰিমাণে নৱশৰণীয়াৰ ভোট বাঢ়িব পাৰে। প্ৰদান বৰুৱা লক্ষীমপুৰত, যদিও প্ৰদান বৰুৱাই সংসদৰ মজিয়াত মাত্ৰ এখন ডিবেটত অংশগ্ৰহণ কৰিছিল, কিন্তু তাৰ বিপৰীতে দলীয় পুঁজি আনিছিল তেওঁ, সমান্তৰালভাৱে সংসদ পুঁজিৰ তেওঁ সদব্যৱহাৰ কৰা বুলিও বিজেপিৰ একাংশই লখিমপুৰত ক'ব বিচাৰে, আৰু যাৰ ফল হয়তো প্ৰদান বৰুৱাই এইবাৰ লাভ কৰিব পাৰে। 2016 চনৰ পৰা সাংসদ হিচাপে তেওঁ নিৰ্বাচিত হৈ আছে। দিলীপ শইকীয়া ভাৰতীয় জনতা পাৰ্টীৰ পুৰণি এগৰাকী নেতা, তেওঁ এক প্ৰকাৰ মংগলদৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াৰ লগে লগে বিশেষভাৱে চৰ্চা হৈছিল। দিলীপ শইকীয়া জানো সেই সমষ্টিটোক প্ৰতিনিধিত্ব কৰি সাংসদ হিচাপে নিৰ্বাচিত হ'ব পাৰিব, তাক লৈ প্ৰশ্নবোধক চিহ্ন অৱতাৰণা হৈছিল, কিন্তু এইবাৰ দিলীপ শইকীয়াৰ বাবে ভাল খবৰ আহিছে। নগাঁৱৰ পৰা ৰূপ শৰ্মা, দলৰ ভিতৰতে চিত্ৰাং বৰাৰ ৰাজনীতি গ্ৰাসত পৰিব পাৰে বুলি ৰূপ শৰ্মাৰ বিষয়ে কোৱা হৈছিল। আনকি অসম গণ পৰিষদৰ তৰফৰ পৰা প্ৰফুল্ল কুমাৰ মহন্তইও ভালদৰে সমৰ্থন কৰা নাছিল, তেওঁ নিজে প্ৰতিকাৰ সাব্যস্ত কৰা নাছিল। ৰাজেন গুহাৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন হৈছিল, কিন্তু ৰূপ শৰ্মা আগ্ৰহী আছে। আৰু শিলচৰ অত্যন্ত গুৰুত্বপূৰ্ণ সুচিকিৎসক ডাক্তৰ ৰাজদীপ ৰয়, ৰাজদীপ ৰয় এইবাৰ হয়তো সুস্মিতা দেৱক পৰাভূত কৰিবলৈ সক্ষম হ'ব। বিগত বহুদিন ধৰি তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈ আহিছে, কিন্তু জয়ী হ'বলৈ সক্ষম হোৱা নাছিল এইবাৰ, কিন্তু এতিয়ালৈকে এই মুহূৰ্তলৈকে শিলচৰত ৰাজদীপ ৰয় আগবাঢ়ি আছে। আৰু লগতে এয়া পল্লৱলোচন দাস, তেজপুৰ লোকসভা সমষ্টি ভাৰতীয় জনতা পাৰ্টীৰ মন্ত্ৰী তথা এইবাৰ সাংসদ প্ৰাৰ্থী পল্লৱলোচন দাস আগবাঢ়ি আছে তেজপুৰ লোকসভা সমষ্টিটো। কিছু সময় পূৰ্বলৈকে অৱশ্যে MGVK ভানু কিছু পৰিমাণে আগবাঢ়ি আছিল। আমি প্ৰতিদিনে শেহতীয়া খবৰ আপোনালোকক নিউজ চিটি অসম নৰ্থ ইষ্টৰ জৰিয়তে জনাই থাকিম। লগতে ৰামজী ফিল্ম চিটিত আমাৰ সাংবাদিক সতীৰ্থসকল সাজু হৈ আছে, মূল কণ্ট্ৰল ৰুম যিহেতু তাত স্থাপন কৰা হৈছে, তাৰ পৰাও পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম। বিভিন্ন প্ৰান্তৰ পৰা আমাৰ পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে দেখি থাকিব পাব, কিন্তু এইখিনিতে সময় হৈছে।